হেল্ল' গাইজ, আপোনালোকৰ বাৰু ভালনে? মোৰ বাৰু ভালে। তো আজি মই ম'ম' বনাম বুলি লৈছোঁ। মই মানে বাই দেই, মই বাৰু অকণমান হেল্প কৰি দিছোঁ তাইক। আৰু বায়ে এনেকৈ প্ৰথমতে ৰুটি বেলাৰ লিখা কৰি লৈছে, মানে আটা অলপ লৈ পেলাই। আজি আটাতে বনোৱা হ'ল, ময়দা দি বনোৱা। আজি মানে ফাৰ্ষ্ট টাইম বনাইছোঁ দেই তাইক ঘৰত। আৰু ইয়াত দেখিছে নহয়, মানে ম'ম'টো কেনেদৰে মানে তাত ভিতৰত অলপ মানে চব্জি ভৰাই দিয়া হৈছে, কবি আৰু আলু এনেকৈ আছে আৰু এনেকৈ দেখিছে নহয়, এইখিনি ইমানখিনি বনোৱা হৈ গ'ল। বাৰু ফাইনেলিটো দেখুৱাম আপোনালোকক, ইমানখিনি বনোৱা হ'ল। আৰু ফাইনেলি এয়া আৰু মানে মিক্সাৰত দি আমি এনেকৈ চচ বনাই লৈছোঁ, মানে এনেকৈ বিলাহীটো ভাজি লৈ পেলাই, তাৰপিছত আৰু লগত জলকীয়া ভোট জলকীয়া একদম দুটা দি দিছোঁ দেই, আজি চাগে খুব ফুৰিব। আৰু এয়া এনেকৈ লৈ ল'লোঁ খাবলৈ। একদম চচ অকণমান লগাইছোঁ, একদম জলকীয়া যি দেখিছে দিছে ৰঙা ৰঙা। আৰু এতিয়া একদম মাৰি দিছোঁ, একদম মজা।